হ্যালো, কি নাম তোমার? হয়, নমস্কার, মোৰ নাম গোবিন্দা দাস। গোবিন্দা দাস, তুমি ইয়াতে কি কোর্স কৰি আছা? মই বৰ্তমান ভিডিঅ' এডিটিঙৰ ক্লাছ। ভিডিঅ' এডিটিঙৰ ক্লাছ কৰি আছা? গতিকে তোমাৰ কিমান দিনৰ আছিলে কোর্সটো? মোৰ 3 মাহৰ আছিলে, 3 মান্থৰ আছিলে। আৰু কেইটামান দিনহে আছে। কেইটামান দিনহে আছে। সো তোমাৰ এক্সপিৰিয়েন্সটো কবা নেকি? আসাম কেৰিয়াৰ হাবত তুমি ভিডিঅ' এডিটিং শিকি কিমান কেনেকুৱা পালা অভিজ্ঞতা তোমাৰ? মোৰ বহুত ভাল লাগিল। 3 মাহত মই বহুতখিনি শিকিব সক্ষম হৈছো। আগৰ পৰা বহুতেই ভাল লাগিলে। এনেকুৱা লাগিছে যেতিয়া ওলাই গৈ পিনেও কিবা এটা কৰিব পাৰিম। আগতকে বহুত ভাল লাগিছে, মানে কনফিডেন্ট যে তুমি কিবা এটা কৰিব পাৰিবা। হয়, সিয়োৰ। তোমাৰ ফিউচাৰ প্লেন কি এতিয়া? নেক্সট কি কৰিবা? ভাল প্ৰফেশনাল ভিডিঅ' এডিটিং কৰিব মন আছে, ইয়াৰ পৰা ওলাই গৈ। ওলাই গৈ আৰু তুমি ইয়াৰ আগতে ভিডিঅ' এডিটিঙৰ বিষয়ে কিবা জানিছিলা নে একেবাৰে তোমাৰ আইডিয়া নাছিল কেনেকুৱা হ'ব? জাষ্ট অলপ ইমানো আইডিয়া নাছিলে মোৰ, তথাপিও আগতকে বহুত ভাল হ'ল। বহুত ভাল হ'ল, বহুত ভাল হৈছে। আৰু মেণ্টৰৰ কথা কি কবা? আমাৰ মেণ্টৰ জ্ঞান দাস হয়, জ্ঞান ছাৰ বহুত ভালকে শিকাইছে, একদম ফ্ৰেণ্ডলি শিকাইছে, বহুত ভালকে বুজাই দিয়ে, বহুত ভাল লাগে। বঢ়িয়া। সো আমি তোমাক উইশ কৰিছো যাতে তুমি আৰু বহুত ভাল কাম কৰা আগলৈ। আৰু ফিউচাৰ লৈ যদি কোনোবা ষ্টুডেণ্ট আসাম কেৰিয়াৰ হাবত শিকিব বিচাৰে ভিডিঅ' এডিটিং, তুমি তেওঁলোকক কিবা কব বিচাৰিবানে? আহক আসাম কেৰিয়াৰ হাবলৈ, ভাল আপুনি ভিডিঅ' এডিটিঙৰ কোর্স শিকক, বহুত ভাল পাব, শিকি কেনে বহুত আগুৱাই যাব পাৰিব। থ্যাংক ইউ সো মাচ, ওয়েলকাম।